স্বাগতম বন্ধুসকল, আজি আলোচনাত পাঠ কৰিবলৈ লোৱা হৈছে উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈৰ ৰচিত মিউজিৰ উপন্যাসৰ সপ্তম অধ্যায়। বন্ধুসকল, ষষ্ঠ অধ্যায়ত আমি শুনিছিলোঁ জংকীয়ে গাঁও এৰি যোৱাৰ আগেয়ে পানেইক ভুঁইতলিত লগ কৰি তাৰ মনৰ কথা কৈছিল আৰু পানেইয়ে তাক মাজে মাজে খা খবৰ লৈ থাকিবলৈ কৈছিল। এইদৰে দুই এৰাইৰি হোৱাৰ পাছতে জংকী গাঁও এৰি গুচি গৈছিল আৰু তাৰপাছত পানেই ঘৰৰ মানুহে কুমুদৰ লগত জোৰ কৰি বিয়া পাতিবলৈ ব্যৱস্থা কৰিছিল আৰু যথাৰীতিমতেই কুমুদো জোৱাই খাটিবলৈ আহিছিল। বন্ধুসকল, কিন্তু পানেই কুমুদৰ লগত বিয়া নহ'ব বুলি খোলাখুলিকৈ কৈছিল আৰু তাৰপাছত কি হ'ল জানিবলৈ আপোনালোকলৈ এই আজি আগবঢ়াইছোঁ মিউজিৰ উপন্যাসৰ সপ্তম অধ্যায়টি। বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে নিশ্চয়কৈ লাইক কৰিব, আপোনাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিব আৰু আমাৰ পৰৱৰ্তী ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনাৰ মতামত কমেণ্ট কৰি আমাক নিশ্চয়কৈ জনাব। এয়া মিউজিৰ উপন্যাসৰ সপ্তম অধ্যায়, পাঠ কৰিছে বিতুপন ফুকনে। সপ্তম অধ্যায়, মিলগাঁও দুখনত। সেইদিনা ভুঁইতলিত পানীৰ পৰা বিদায় লৈ জংকীয়ে সেইখন মিৰিগাঁও এৰি ঘূনাসুতিৰ মিৰিগাঁৱলৈ গ'ল। তাত মাহীয়েকৰ ঘৰত আশ্ৰয় ল'লেগৈ। মিৰি ডেকাবিলাকৰ ভিতৰত জংকী য'তে ত'তে এজন দেখনীয়া মিৰি ডেকা আছিল। তাতে সি যে বিহুৰ পেঁপা বজায় তাৰ শব্দ শুনিলেই মিৰিগাঁৱৰো মাতৃ উত্তাল নোহোৱাকৈ থাকিব নোৱাৰে। সেই দেখি ঘূনাসুতি গাঁৱটো সি অলপ দিনৰ ভিতৰতে তাৰ ডেকা গাভৰু দলৰ এজন ঘাই ডেকা হৈ পৰিছিল। বিহু হ'লে জংকীয়ে পেঁপা লৈ বিহুত উপস্থিত হ'ব লাগে তেহে গাভৰুহঁতৰ গাঁৱতে। দুই চাৰিজনী গাভৰুৱে অলপ দিনৰ ভিতৰতে জংকীক মৰম কৰাৰ ভাবো দেখুৱাব ধৰিলে। কিন্তু এনেকৈ ৰং ধেমালি কৰি ফুৰিলে জংকীৰ যি পানীলৈ হৃদয়ৰ মৰম নুগুছিল। সময়ে সময়ে তাৰ এনে বেজাৰ লাগে যে সি বিহুকে আদি কৰি কোনো আমোদলৈ নোযোৱাত পৰে। কিন্তু নগ'লেও আন আন ডেকা গাভৰুৱে তাক বলেৰে টানি বিহুলৈ লৈ যায়। সেই গাঁৱৰে গাভৰুবিলাকৰ ভিতৰতে ডালিমী নামৰে এজনী গাভৰু আছিল। তাইৰ বয়স প্ৰায় 13-14 বছৰ। তাই এজনী সেই গাঁৱৰে গামৰ জীয়ৰী। মিৰি গাভৰুবিলাকৰ ভিতৰতে তাইয়ে আটাইতকৈ ভাল নাচনী। সেইদৰে আমাৰ জংকীও এজন পেপাদাৰ উস্তাদ। সেই দেখি ডালিমী গাভৰুৰ হৃদয়তে লাহে লাহেকৈ জংকীলৈ এটি আকৰ্ষণ হ'ব ধৰিলে। যিদিনা জংকী বিহুত থাকে সেইদিনা ডালিমীৰো নাচ বাগৰ উৎসাহ বেছি হয়। যিদিনা জংকী সোৱণশিৰি পাৰলৈ তাইৰ হৃদয়ৰ দেৱী পানীৰ বুজ ল'বলৈ যায় সেইদিনা ডালিমীৰ মুখ ক'লা পৰে। কিন্তু জংকীয়ে এইদৰেনো ক'লৈ কি সকামে অহা যোৱা কৰে ডালিমীয়ে তাৰ তত ধৰিব নোৱাৰিলে। জংকীৰ অভ্যন্তৰৰ কথা ডালিমী একোকে বুজিব নোৱাৰিলে। সেই বুলিয়ে যে ডালিমীয়ে জংকীৰ হৃদয়ৰ অভ্যন্তৰৰ কথা জানিবলৈ ক্ৰুটি কৰিব এনে নহয়। এদিন জংকীয়ে মনত দুখ কৰি নদী ঘাটত এখন নাৱৰ ওপৰত বহি মনে মনে পানীলৈ চাই দুই এবাৰকৈ চকুৰ লু টুকিব ধৰিলে। গাঁৱৰ ফালৰ পৰা ডালিমীয়ে কাষত কলহ লৈ নদী ঘাটলৈ আহি জংকীক পানীৰ ফাললৈ মুখ কৰি থকা দেখা পালে। ডালিমীয়ে চিত্ৰত মুকলিমূৰীয়া মিৰি জীয়ৰীৰ স্বভাৱৰ এটি আমোদ কৰিবলৈ মন হ'ল। লাহেকৈ কাষৰ কলহটো থৈ হাতত হাৰে ভৰিত হাৰে জংকীৰ পাছফালে থিয় হ'লগৈ আৰু ততালিকে জংকীৰ চকুহাল মুদাই ধৰিলে। জংকীয়ে হাত খেপিয়াব ধৰিলে, অতি চেষ্টা কৰি কোন চিনি নাপালে। তেতিয়া ডালিমীয়ে হাত এৰি দি খিলখিল কৰে হাঁহিব ধৰিলে। জংকীয়ে মুখ ফিৰাই চাই দেখে ডালিমী। ডালিমীয়ে জংকীৰ চকুলৈ চালে, চাৰি চকুৰ মিলন হ'ল। কিন্তু আহ, ডালিমীয়ে কি বেজাৰ লগা কথা দেখিবলৈ পালে। জংকীৰ চকু দুটা ঔৰ ফুল যেন ৰঙা, অলপ আগেয়ে লু বোৱা চিন আছে। তাৰ দুখতে দুখী হৈ ডালিমীয়ে সুধিলে, জংকী তই কান্দিছ দেখোন। জংকী, ক'তনো কন্দা দেখিলি ডালিমী? ডালিমী, হয় তই মিছা মাতিছ, কচোন কেলৈ কান্দিছ? জংকী, মই ক'ব নোৱাৰোঁ। ডালিমী, তই মোক বিশ্বাস নকৰ, বাৰু আজিৰ পৰা আৰু মই তোৰ লগত বিহু নানাচোঁ, তই মাতিলেও নাযাওঁ। জংকী, ডালিমী বেজাৰ পালি নেকি? মোৰ কথা জানিলেনে তোৰ কি লাভ হ'ব? ডালিমী, এনেয়ে জানিম, কচোন বাৰু। জংকী, ক'বলৈ দুখ লাগে ডালিমী,
তই জান নহয়নে মই আগেয়ে সোৱণশিৰি মিৰিগাঁৱত আছিলোঁ। ডালিমি এ নাজানো তাৰপিছত কি হ'ল। জংকি তাতে মোৰ পানেই নামৰ এজনী গাভৰুৱে ভাল পাইছিল। জংকিয়ে এই কথা কোৱা মাতি ডালিমিৰ মুখ অলপ ক'লা পৰিল। জংকিয়ে তাক তত ধৰিব নোৱাৰিলে। আকৌ ডালিমিয়ে সুধিলে। তাৰপিছত তাই মোক কৈছিল তাই হেনো মোলৈকে আহিব। তাই শপতো খাইছিল কিন্তু এতিয়া মোক দুখীয়া দেখি কেও কিছু নথকা দেখি তাইৰ মাক বাপেকে কমোদ দামেৰে আন এটাক জোঁৱাই লোৱাৰ চপালে। কিজানি মোক কপালখনতে জুই লাগিলে। তাইক যদি আন কোনোবাই নিয়ে তেন্তে তই জানো এজনী নাপাবি। তাইৰ সমান মই কাকো নেদেখোঁ। জংকি সোজা মিৰি ডেকা তই কি সৰ্বনাশ কৰিলি। সৰল পানেৰে তই কেলৈ তোৰ সেইদৰে অৱস্থা কৰিলি। তোৰ এই আশাৰ কথাই আৰু এজনক যে মৰ্মভেদে দুখ দিলে বা দিব পাৰে তাক তই নুবুজিলি। কিন্তু কি কৰিম তই সোজা মিৰি ডেকা তই সংসাৰৰ শিক্ষিত মানুহৰ কিতিমালিৰ কথা মূল নাপাওঁ। সৰল পানত যিহকে আহে তাকে কৈ পেলাওঁ। যা হওক তই যি কৰিব লাগে কৰিলি এতিয়া আৰু তোৰ উপায় নাই। জংকিয়ে কথা পাতি কোৱাৰ হলতে ডালিমিয়ে জংকিক ক'বলৈ ধৰিলে। জংকি মই যাওঁ দেই। যাগৈ ডালিমি। পাঠক এতিয়া ব'লা আমি এবাৰ চাওঁগৈ পানেইনো কি কৰিছে। কমুদক পানেইৰ মাক বাপেকে জোৰ কৰি জোঁৱাই ৰাখিলে হয় কিন্তু পানেই এই জোঁৱাই ল'ৰাক এফেৰাও চিত্ত নিদিলে। তাই সদায় তাৰ পৰা আঁতৰত থাকে। নিমাতে পানেইও দন্দুৰি হ'ল। মাক বাপেকৰ সৈতে সদায় তাই হাই কাজিয়া হ'বলৈ ধৰিলে। মাক বাপেকো অনেক সময়ত তাইক গালি গেলাজ শিকনি বুজনি লগ সমনীয়া সৈতে বুদ্ধি ভৰসা ইত্যাদি দিওঁতে কম নকৰিলে। কিন্তু আকৌ যি কথা লাগে তাতে লগা আমাৰ গাভৰুৰ মন ফেৰাবলৈ শক্তিবান নহ'ল। অনেক সময়ত মাক বাপেকে ইচ্ছা কৰি পানেইক আৰু কমুদকে অকলে এৰি যায়। কমুদে পানেইৰ ওচৰৰ চপা দূৰৈত কথা পাতিবলৈকো সাহ নকৰে। এইদৰে চাৰিটা পানীৰে সুখ নোহাত পৰিল। পানেইৰ একান্ত ইচ্ছা বৰং তাই চিৰকুমাৰী হৈ থাকিব তেওঁ কমুদলৈ নাযায়। কিয়নো কমুদে তাই চেনেহৰ বস্তু ভাল পোৱা গৰাকী জংকিক বেয়া মান মাতি গাৰ পৰা খেদি পঠাইছে। তাৰে ওপৰত আকৌ তাই জংকিলৈ যাম বুলি সোৱণশিৰি বাৰীত কাৰ্চিং কাৰ্চনক সাক্ষী কৰিছিল। কমুদুই হতাবিধৰ মানুহ নহয়। তাই পেটত এনেকুৱাভাৱে খেলিছে যে সি যদি এজনী গাভৰুকে তাৰ বসলৈ আনিব নোৱাৰে তেন্তে তাৰো ডেকা নাম ধৰাটো বৃথা। তাক সমনি ডেকাবিলাকে হাঁহিব। পানেইৰ মাক বাপেকৰ দৃঢ় সংকল্প পানেই কমুদলৈকে যাব লাগিব। মিৰি জাতি সোজা একুৰীয়া সেই দেখি যেয়ে যিহলৈ মন কৰে সি সেই কথাতে কেতিয়াও নেৰে। চৈধ্য ব্ৰহ্মাণ্ড গোটেইখন কথা ক'ব কিন্তু ঘূৰি আকৌ নিজৰ মূল উদ্দেশ্যতহে পৰিব। পাঠক বুজিবই পাৰিছে কমুদৰ জোঁৱাই খটা কথা ফাঁকি কিমান সুখবৰ হৈছে। তাতে সি ওলালেই গাঁৱৰ গাভৰুতে তাক বগা কাউৰী যেন দেখে। এনে দেউতাক ধৰি মিৰি গাভৰুৱে জোৰা নাম দিয়া বৰ পকা। তাতে আকৌ কমুদে পানেইক বলে পৰা নাই সি গাঁৱলৈ ওলালেই পোনেই ৰকমে ধৰে। দেউতালৈও নকৰোঁ ভয় ঐ চেনেঙৈ বেইতালৈ নকৰোঁ ভয় কটাৰপো বেইতা টকাৰ যে গৰাকী চেনেহৰ গৰাকী মই। সিফালে কিৰমাই মাতে কোবাইৰে বগৰী অৰক নিচিনা দৰৱৈ আনিবি চেনেঙৈ বেইতাক কুয়ামে খাম। গাভৰুবিলাকৰ এইবিলাক ঠাট্টা পানেই তুচ্ছ তাচ্ছিল্য ইত্যাদি কুমুদৰ ভাল নলগাত পৰিল। অৱশেষত এদিন লগৰ এজন ডেকাৰ হতুৱাই পানেইৰ মাক বাপেকক খোলাখুলিকৈ কোৱালে যে তাৰ সেইদৰে জোঁৱাই খাটিলেনো কি হ'ব। হেনো জানি টকা শিকা উভতাই দিয়ক সি সকলো এৰি পেলাব। বুঢ়া তামেদ আৰু নিৰমাই এই কথা শুনি মনত বৰ বেজাৰ পালে আৰু পানেইক ওচৰলৈ মাতি নি ক'লে পানেই চাচোন তয়ে আমাৰ এজনী জীয়ৰী তই আমাক এনেকৈনো দুখ দিব লাগেনে। মই জানো তহঁতক দুখ দিছোঁ তহঁতেহে মোক দুখ দিছ মই কেতিয়াও কমুদলৈ নাযাওঁ। কালৈ যাবি দিয় যদি মই জংকিলৈহে যাম আৰু নহ'লে মই সদায় ঘৰতে থাকিম। তামেদ সেই খাবলৈ নোপোৱা কুকুৰটোলৈ এৰা তালৈকে পানেই এতিয়া তোক সাপিম দেই আমি মা বাপেৰৰ মনত দুখ দিলে তোৰ সুখ নহ'ব। মই একো দুখ দিয়া নাই। তামেদ মোৰ জানিবা ছোৱালী নাই অকল তয়ে আছিলি তয়ো জানিবা মৰিলি। পানেই মই যদি মৰিলোৱেই
তেনেহ'লে তহঁতে আকৌ কেলৈ মৰা সৰহটোকে বেছি খাব ওলাইছ? নিৰমা, তই অলপতে নষ্ট যাবি পানেই। দে হাও, পাৰ মানে দি থাক, কপালত যি আছে সেই হ'ব। তামিদ, চুপতি নকৰ, আজি ৰাতিয়েই তোক মই ধৰি বান্ধি কমুদলৈ দিম। জোৰ কৰি সি তোৰ ধৰ্ম নষ্ট কৰিলেতো যাবি। মিৰি চাংখন দপদপনিত আকৌ কঁপিবলৈ ধৰিলে। আজৰি কিন্তু এতিয়া মাক বাপেকৰ অবাধ্য, পানেই উচুপি উচুপি কান্দিব ধৰিলে। বন্ধুসকল, উপন্যাসৰ ৰজনীকান্ত বৰুৱাৰ ৰচিত মিৰিজুলি উপন্যাসৰ সপ্তম অধ্যায়ৰ ইমানতে সমাপ্তি ঘটিছে। এই উপন্যাসৰ পৰৱৰ্তী অধ্যায় পাঠ কৰা হ'ব আমাৰ পৰৱৰ্তী ভিডিঅ'ত। বন্ধুসকল, যদিহে আপুনি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে নিশ্চয়কৈ লাইক কৰক, আপোনাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিব, আৰু ভিডিঅ'টোৰ সন্দৰ্ভত আপোনাৰ মতামত কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয়কৈ জনাব, আৰু আমাৰ পৰৱৰ্তী অধ্যায়সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।